প্ৰদেশৰ নিৰ্দেশ মৰ্মে আজি সমগ্ৰ অসমত আমি যুৱ মৰ্চাই আমাৰ অসমৰ সাংস্কৃতিক জগতত উজ্বলাই তোলা আমাৰ শ্ৰদ্ধাৰ ক্ষুদাকণ্ঠ ভূপেন হাজৰিকা ডাঙৰীয়াৰ জন্মতিথিক আমি স্মৰণ কৰি তেওঁৰ প্ৰতিমূৰ্তিত আজি আমি ভাৰতীয় জনতা যুৱ মৰ্চা বঙাইগাঁও জিলাৰ উদ্যোগত আৰু অভয়পুৰী আৰু তাপাতাৰী আৰু চিজনগাৰা মণ্ডলৰ সহযোগত আজি আমি অভয়পুৰী স্থিত ৰাজবাৰী পুখুৰীৰ পাৰত থকা ক্ষুদাকণ্ঠ ভূপেন হাজৰিকা ডাঙৰীয়াৰ প্ৰতিমূৰ্তিত আজি আমি যুৱ মৰ্চা সতীৰ্থসকলে একত্ৰিত হৈ আজি ভূপেন হাজৰিকা ডাঙৰীয়াৰ প্ৰতিমূৰ্তিত আমি মাল্যৰ্পণ আৰু এগছি বন্তি জ্বলাই স্মৰণ কৰিম।